বিশ্বকাপৰ পিছত পাকিস্তানলৈ উভতি নগ'ল পাকিস্তানী ক্ৰিকেটাৰ। ভাৰতত কিয় ৰৈ গ'ল পাকিস্তানী ক্ৰিকেটাৰ হাছান আলী? সুন্দৰী পত্নীৰা ভাৰতত কি কৰি আছে প্ৰাক ক্ৰিকেটাৰগৰাকীয়ে? 2023ৰ বিশ্বকাপত চমকপ্ৰদ প্ৰদৰ্শন কৰিব নোৱাৰিলে পাকিস্তান ক্ৰিকেট দলে। ছেমিফাইনেলত স্থান দখল কৰিব নোৱাৰি বিশ্বকাপ আয়োজক দেশ ভাৰতৰ পৰা পাকিস্তানলৈ উভতি যায়। কিন্তু পাকিস্তানলৈ উভতি নগ'ল ক্ৰিকেটাৰ হাছান আলী, ভাৰততে ৰৈ গ'ল পাকিস্তানী ক্ৰিকেটাৰগৰাকী। শেহতীয়াভাৱে সুন্দৰী পত্নীৰ সৈতে প্ৰেমৰ প্ৰতীক তাজমহলৰ সন্মুখত ফটোৰ বাবে পজ দিয়া দেখা গৈছে ক্ৰিকেটাৰগৰাকীক। কেৱল ইমানেই নহয়, গুৰুগ্ৰামতো নিশাৰ আহাৰ গ্ৰহণ কৰা দেখা গৈছে ক্ৰিকেটাৰগৰাকীক। কিন্তু কিয় ভাৰতত ৰৈ গ'ল হাছান আলী? এইগৰাকী হাছান আলীৰ সুন্দৰী পত্নী ছামিয়া আৰজু। পত্নী ছামিয়া হাৰিয়ানাৰ নুহ জিলাৰ বাসিন্দা। আজিৰ পৰা 4 বছৰ পূৰ্বে অৰ্থাৎ 2019ৰ 20 আগষ্টত ডুবাইত বিবাহ পাশত আবদ্ধ হৈছিল হাছান আলী আৰু ছামিয়া আৰজু। দুয়োৰে এটি 2 বছৰীয়া কন্যা সন্তানো আছে। সেই বিশ্বকাপৰ বাহিৰ হোৱাৰ পিছত শহুৰেকৰ ঘৰত আলহী হৈ আহিছে পাকিস্তানী ক্ৰিকেটাৰগৰাকী। পত্নী ছামিয়াৰ সৈতে তাজমহলকে ধৰি বিভিন্ন ঠাই ঘূৰিছে ফুৰিছে। ক্ৰিকেটত হাৰিলেও শহুৰেকৰ ঘৰত থাকিয়ে ভাৰতত থকাৰ আনন্দ লৈছে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24। বিশ্বকাপৰ পিছত পাকিস্তানলৈ উভতি নগ'ল পাকিস্তানী ক্ৰিকেটাৰ। ভাৰতত কিয় ৰৈ গ'ল পাকিস্তানী ক্ৰিকেটাৰ হাছান আলী? সুন্দৰী পত্নীৰা ভাৰতত কি কৰি আছে প্ৰাক ক্ৰিকেটাৰগৰাকীয়ে? 2023ৰ বিশ্বকাপত চমকপ্ৰদ প্ৰদৰ্শন কৰিব নোৱাৰিলে পাকিস্তান ক্ৰিকেট দলে। ছেমিফাইনেলত স্থান দখল কৰিব নোৱাৰি বিশ্বকাপ আয়োজক দেশ ভাৰতৰ পৰা পাকিস্তানলৈ উভতি যায়। কিন্তু পাকিস্তানলৈ উভতি নগ'ল ক্ৰিকেটাৰ হাছান আলী, ভাৰততে ৰৈ গ'ল পাকিস্তানী ক্ৰিকেটাৰগৰাকী। শেহতীয়াভাৱে সুন্দৰী পত্নীৰ সৈতে প্ৰেমৰ প্ৰতীক তাজমহলৰ সন্মুখত ফটোৰ বাবে পজ দিয়া দেখা গৈছে ক্ৰিকেটাৰগৰাকীক। কেৱল ইমানেই নহয়, গুৰুগ্ৰামতো নিশাৰ আহাৰ গ্ৰহণ কৰা দেখা গৈছে ক্ৰিকেটাৰগৰাকীক। কিন্তু কিয় ভাৰতত ৰৈ গ'ল হাছান আলী? এইগৰাকী হাছান আলীৰ সুন্দৰী পত্নী ছামিয়া আৰজু। পত্নী ছামিয়া হাৰিয়ানাৰ নুহ জিলাৰ বাসিন্দা। আজিৰ পৰা 4 বছৰ পূৰ্বে অৰ্থাৎ 2019ৰ 20 আগষ্টত ডুবাইত বিবাহ পাশত আবদ্ধ হৈছিল হাছান আলী আৰু ছামিয়া আৰজু। দুয়োৰে এটি 2 বছৰীয়া কন্যা সন্তানো আছে। সেই বিশ্বকাপৰ বাহিৰ হোৱাৰ পিছত শহুৰেকৰ ঘৰত আলহী হৈ আহিছে পাকিস্তানী ক্ৰিকেটাৰগৰাকী। পত্নী ছামিয়াৰ সৈতে তাজমহলকে ধৰি বিভিন্ন ঠাই ঘূৰিছে ফুৰিছে। ক্ৰিকেটত হাৰিলেও শহুৰেকৰ ঘৰত থাকিয়ে ভাৰতত থকাৰ আনন্দ লৈছে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।